দেতা কোৱা তুমিটো আজি এটা প্ৰবন্ধ পঢ়ি আছিলা হয় নে উম পঢ়ি আছিলো হাউ টু ছেভ এ গাৰ্ল চাইল্ড বুলি হয় হয় হাউ টু ছেভ এ গাৰ্ল চাইল্ড ৰাইট তুমি তাত পোৱা কেইটামান মোৰ গুৰুত্বপূৰ্ণ কথা কোৱাচোন অ তাত সঁচাকৈ মই আজি এটা প্ৰবন্ধ পঢ়ি আছিলো হাউ টু ছেভ এ গাৰ্ল চাইল্ড বুলি তাত বিভিন্ন কথাৰ উপৰিও মেচিয়ৰ যিবিলাক ছোৱালী তেওঁলোকৰ কাৰণে কেইটামান সতৰ্কবাণী দিয়া হৈছিল প্ৰবন্ধটোত তাকে মই আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ যেতিয়া ছোৱালী মানুহে বাথৰুমত সোমাই তেওঁলোকৰ ব্যক্তিগত গোপনীয়তা ৰক্ষাৰ স্বাৰ্থত কেতিয়াও মোবাইল ফোনটো লগত লৈ যাব নালাগে কাৰণ মোবাইল ফোনৰ যিটো কেমেৰা সেই কেমেৰাৰ যিটো এপৰ কাৰণে পাৰ্মিশ্যন দিয়া হয় বহু সময়তে আমি সেইটো দি থওঁ আৰু তাক পিছত ডিচকানেক্ট কৰি নলওঁ বা তাক আমি সেই পাৰ্মিশ্যনটো কেঞ্চেল কৰি নলওঁ যাৰ ফলত কোনো দুষ্ট চক্ৰই কেমেৰাৰ এছেছটো পাই যাব পাৰে অৰ্থাৎ আপোনাৰ কেমেৰাটো আপুনি ইচ্ছা নকৰাকৈ ব্যৱহাৰ কৰিব পাৰে দ্বিতীয় কথাটো হ'ল কাপোৰাদি চেঞ্জ কৰাৰ সময়ত আমি কেমেৰাটো কেতিয়াও নিজৰ ফাললৈ মুখ হৈ যাতে নাথাকে সেইটো নিশ্চিত কৰি ল'ব লাগে কাৰণ তেতিয়া ব্যক্তিগত কিছুমান কথা আনৰ চকুলৈ যাব পাৰে কেমেৰাৰ জৰিয়তে এই কথাটো কেৱল ছোৱালীৰ কাৰণেই নহয় পুৰুষসকলৰ কাৰণেও একেটা কথা কাৰণ আত্মসন্মান মহিলাৰো আছে পুৰুষৰো আছে Thank you very much. Please stay connected. Keep watching our video, and don't forget to follow, share, and comment.